ব্যয়বহুল আকাশী যাত্ৰা সন্দৰ্ভত বিধানসভাত যুক্তি মুখ্যমন্ত্ৰীৰ দ্য ক্ৰছ কাৰেণ্টত ফাদিল হৈছিল মুখ্যমন্ত্ৰীৰ আকাশী যাত্ৰাৰ বিস্ফোৰক তথ্য মুখ্যমন্ত্ৰীয়ে চৰকাৰী ব্যয়ত হেলিকপ্টাৰ লৈ গৈছিল বিয়াৰ অনুষ্ঠানলৈ কিন্তু দ্য ক্ৰছ কাৰেণ্টৰ প্ৰতিবেদন সন্দৰ্ভত কি কথা ক'ব নোৱাৰিলে মুখ্যমন্ত্ৰীয়ে দ্য ক্ৰছ কাৰেণ্টৰ বাতৰি আলোচনাৰ বিষয় হ'ল বিধানসভাৰ বিৰোধীৰ আক্ৰমণৰ পাছত মুখ্যমন্ত্ৰীৰ আকাশী যাত্ৰাৰ বিতৰ্ক সন্দৰ্ভত সদনত মুখ খুলিলে হিমন্ত বিশ্ব শৰ্মাই নিজৰ সঘন হেলিকপ্টাৰ ভ্ৰমণৰ সমৰ্থনত বহু যুক্তিয়ে দিলে হিমন্ত বিশ্ব শৰ্মাই কিন্তু দ্য ক্ৰছ কাৰেণ্টৰ প্ৰতিবেদনক প্ৰত্যাহ্বান জনাই কি কথা ক'ব নোৱাৰিলে হিমন্ত বিশ্ব শৰ্মাই কি ক'লে হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্ব শৰ্মাই ক'লে হিমন্ত বিশ্ব শৰ্মা নুঘূৰে হেলিকপ্টাৰত মুখ্যমন্ত্ৰীহে ঘূৰে হেলিকপ্টাৰত হেলিকপ্টাৰ ভ্ৰমণ প্ৰমোদ ভ্ৰমণ নহয় বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ হিমন্ত বিশ্ব শৰ্মা ক'তো হেলিকপ্টাৰত নুঘূৰে অসমৰ মুখ্যমন্ত্ৰী হেলিকপ্টাৰত ঘূৰে আৰু হেলিকপ্টাৰত ঘূৰাটো প্ৰমোদ ভ্ৰমণ নহয় ভয় লাগি থাকে ওপৰৰ পৰা কেতিয়া তলত পৰি ফুৰিব বহুত মানুহ আছে হেলিকপ্টাৰত উঠিব দিলেই নুঠে বোলে মই নাযাওঁ যেতিয়া কাজিৰঙাৰ ডাৱৰৰ মাজেদি হেলিকপ্টাৰ যায় তাত কোনেও এনজয় নকৰে তাত মাত্ৰ ইমানেই ভগৱানক খাটি কাকুতি মিনতি কৰি থাকে যে যেনে তেনে যাতে লেণ্ডিং হয় হিমন্ত বিশ্ব শৰ্মাই ক'লে কংগ্ৰেছ শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰীও ঘূৰে হেলিকপ্টাৰত হেলিকপ্টাৰত ঘূৰে কেৰালাৰ মুখ্যমন্ত্ৰীও আছে বিহাৰত আছে ছত্তীশগড়ত আছে গুজৰাটত আছে হাৰিয়ানাত আছে হিমাচল প্ৰদেশত আছে জম্মু কাশ্মীৰত আছে ঝাৰখণ্ডত আছে কৰ্ণাটকত আছে চিপচন এভিয়েশ্যন কেৰালাত মাৰ্কচিষ্ট মুখ্যমন্ত্ৰী হেলিকপ্টাৰত ঘূৰে পিনাৰী বিজয়ন আৰু কোম্পানীটোৰ নাম কি চিপচন এভিয়েশ্যন হিমন্ত বিশ্ব শৰ্মাই পুনৰ ক'লে সময় বচাবলৈ কাম কৰিবলৈহে হেলিকপ্টাৰত ঘূৰে অসমৰ মুখ্যমন্ত্ৰী হেলিকপ্টাৰত যদি মই নাযাওঁ তেতিয়া আমাৰ বড়ো সাহিত্য সভাকো ক'ব লাগিব যে একেদিনাই কোকৰাঝাৰত মিটিং নিদিব একেদিনাই মিচিং সাহিত্য সভাকো ক'ব লাগিব ধেমাজিত মিটিং নিদিব যোৱাকালি মিচিং ইউথ ফেষ্টিভেল আছিলে তাৰমানে মই ৰাতি মিচিং ইউথ ফেষ্টিভেল এটেণ্ড কৰি ৰাতি ৰাতি মই গাড়ী দি আহি পেলাই ইয়াতে মই সদনত আপোনালোকৰ লগত একত্ৰিত হ'ব লাগিব কিয় ঘূৰে গভৰ্ণমেণ্টৰ কামত ঘূৰে এফিচিয়েঞ্চি বাঢ়ে আজি মই ডিব্ৰুগড়ত মিটিং এখন কৰি আহি গধূলি গুৱাহাটীত কেবিনেট কৰিব পাৰোঁ এইবিলাক যদি আপোনালোকে বিতৰ্কলৈকে আনিব খোজে মই তোৰ কৰা বাদ দিব লাগিব কিন্তু কি কথা কোৱা হৈছিল দ্য ক্ৰছ কাৰেণ্টৰ প্ৰতিবেদনত দ্য ক্ৰছ কাৰেণ্ট আৰু দ্য ৱাইৰৰ এক যৌথ অনুসন্ধানত ফাদিল হৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিলাসী আকাশী যাত্ৰাৰ এলানি বিস্ফোৰক তথ্য আৰ টি তথ্যৰ ভিত্তিত প্ৰকাশিত প্ৰতিবেদনত উন্মোচিত হৈছিল যে মুখ্যমন্ত্ৰীয়ে কেৱল চৰকাৰী কাম কাজত হেলিকপ্টাৰ ব্যৱহাৰ কৰা নাছিল চৰকাৰী খৰচত মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰ ব্যৱহাৰ কৰিছিল বিজেপিৰ হৈ নিৰ্বাচনী প্ৰচাৰত বিয়াৰ অনুষ্ঠানত উপস্থিতি অথবা দলীয় সভা সমিতিত অংশ লোৱাৰ উদ্দেশ্যও প্ৰতিবেদনত কোৱা হৈছিল যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অতি কমেও পাঁচবাৰ চৰকাৰী ধন ব্যয় কৰি হেলিকপ্টাৰ লৈ বিজেপি আৰু বিজেপি সমৰ্থিত প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে যিয়ে ভংগ কৰে নিৰ্বাচনী আচৰণ বিধি সেই অনুসৰি মুখ্যমন্ত্ৰীয়ে 2021 চনৰ 17 অক্টোবৰত গুৱাহাটীৰ পৰা তামোলপুৰ আৰু তামোলপুৰৰ পৰা পুনৰ গুৱাহাটীলৈ হেলিকপ্টাৰেৰে ভ্ৰমণ কৰিছিল সেইদিনা মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই তামোলপুৰৰ মতংগাত তামোলপুৰ বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনত বিজেপি অগপ সমৰ্থিত ইউ পি পি এলৰ প্ৰাৰ্থী জলেন দৈমাৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছিল একেদৰে 2021 চনৰ 18 অক্টোবৰত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই পুনৰ হেলিকপ্টাৰেৰে গুৱাহাটীৰ পৰা গোসাঁইগাঁৱলৈ গৈ আকৌ গুৱাহাটীলৈ ঘূৰি আহে সেইদিনা মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰয়াত জাষ্টিন লাক্ৰাৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আৰু কাতি বিহু উদযাপনত অংশগ্ৰহণ কৰে ইয়াৰ এদিন পাছত 2021 চনৰ 19 অক্টোবৰত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই পুনৰ হেলিকপ্টাৰেৰে গোসাঁইগাঁৱলৈ ভ্ৰমণ কৰে সেইদিনা তেওঁ গোসাঁইগাঁও সমষ্টিৰ উপ নিৰ্বাচনত বিজেপি অগপ সমৰ্থিত ইউ পি পি এলৰ প্ৰাৰ্থী জিৰণ বসুমতাৰীৰ নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰে এয়া মাত্ৰ উদাহৰণহে আনফালে মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰত উঠি বিয়াৰ অনুষ্ঠানলৈ যোৱাৰ তথ্যও ফাদিল হৈছিল প্ৰতিবেদনত
উদাহরণ স্বরূপে 2022 চনৰ 20 জানুৱাৰীত গুৱাহাটী সমীপৱৰ্তী ডিমৰিয়ালৈ বিজেপি বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ কন্যাৰ বিয়া খাবলৈ হেলিকপ্টাৰলৈ গৈছিল মুখ্যমন্ত্ৰীয়ে। তাৰ চাৰিদিন পাছত অৰ্থাৎ 2022ৰ 24 জানুৱাৰীত হেলিকপ্টাৰেৰে গৈ প্ৰাক্তন এফচু নেতা মনীষ অদৈমাৰীৰ বিয়াত উপস্থিত হৈছিল মুখ্যমন্ত্ৰীগৰাকী। 2022চনৰ 11 নৱেম্বৰত নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিউৰিঅ'ৰ কন্যাৰ বিয়াৰ বাবেও ডিমাপুৰলৈ বিমান লৈ গৈছিল মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। মুখ্যমন্ত্ৰীৰ এই বিমান যাত্ৰাৰ ব্যয় আছিল 14,08,562 টকা। 2023ৰ 1 ফেব্ৰুৱাৰীত কলিয়াবৰত হোৱা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ ভাতৃ মণিমাধৱ মহন্তৰ বিয়ালৈ যাবলৈও হেলিকপ্টাৰ ব্যৱহাৰ কৰিছিল ডক্টৰ শৰ্মাই। 2023ৰ 31 জানুৱাৰীত লক্ষ্ণৌত অনুষ্ঠিত হৈছিল উত্তৰ প্ৰদেশৰ উপ মুখ্যমন্ত্ৰী ব্ৰজেশ পাঠকৰ কন্যাৰ বিয়া। এই বিয়াখনলৈ যাবলৈ চাৰ্টাৰ্ড বিমান ব্যৱহাৰ কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। বিমান যাত্ৰাৰ ব্যয় আছিল 23,43,750 টকা। এনেদৰে ৰাজ্যৰ ভিতৰে বাহিৰে বিজেপিৰ হৈ নিৰ্বাচনী প্ৰচাৰ, বিয়া সবাহলৈ মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰ লৈ যোৱাৰ উপৰিও 2021ৰ 22 ছেপ্টেম্বৰৰ পৰা 2023ৰ 24 জানুৱাৰীলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে কমেও 7 বাৰ দলীয় কাম কাজত চৰকাৰী বিমান ব্যৱহাৰ কৰাৰ তথ্য পোহৰলৈ আহিছিল প্ৰতিবেদনত। সদনত মুখ্যমন্ত্ৰীয়ে কাম আৰু সময় বচাবলৈ হেলিকপ্টাৰ ব্যৱহাৰ কৰা বুলি যুক্তি দিলে। আন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়েও হেলিকপ্টাৰ ব্যৱহাৰ কৰে বুলি চাফাই কালে মুখ্যমন্ত্ৰীয়ে। কিন্তু বিজেপিৰ হৈ নিৰ্বাচনী প্ৰচাৰ, দলীয় সভা সমিতি আৰু বিয়াৰ অনুষ্ঠানত উপস্থিত হ'বলৈ মুখ্যমন্ত্ৰীয়ে কেনেকৈ চৰকাৰী ব্যয়ত হেলিকপ্টাৰ ব্যৱহাৰ কৰিলে তাৰ উত্তৰ দিয়া দেখা নগ'ল মুখ্যমন্ত্ৰীগৰাকীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট। UPSC, APSC, SSC বা অন্যান্য কম্পিটিটিভ এক্সামৰ বাবে এতিয়াৰে পৰা আপুনিও বিনামূলীয়াকৈ লাভ কৰিব প্ৰস্তুতিমূলক ক্লাছ এলিভেটেড এক্সেলেন্স IAS একাডেমীৰ ক্লাছৰুমৰ পৰা। প্ৰতি দেওবাৰে চাওক দি ক্ৰছ কাৰেণ্টত।